বন্ধুসকল আপোনালোকে ভালদৰে মন কৰিব আমাৰ ৰোৱা সজাল হৈ গ'ল হ'লেও মানে কি হ'ল পাৱাৰ টিলাৰখন ইয়াত হাল বাবলৈ আহিছিলে হাল বাবলৈ আহোঁতে মানে কি হ'ল পাৱাৰ টিলাৰখন বেয়া হৈ গ'ল ৰোৱা বহুত ওখ হৈ গ'ল মানে সজাল ধৰি মানে ক্লিয়াৰ খেতিও শেষ হৈ গ'ল খালি পাৱাৰ টিলাৰখন নিয়া নহ'ল ইয়াৰ পৰা বামলৈ তুলি অনা হ'ল মানে কেংচাপ পথাৰতে ভাগি গৈছিলে আমি বামত তুলি থৈ দিয়া হ'ল ইয়াত আৰু আজি আহিলোঁ আমি পাৱাৰ টিলাৰখন বনাবলৈ এই পাৱাৰ টিলাৰখন আমি কি হ'ল এটা ফুল ইঞ্জিনটো বনোৱা হ'ব আৰু গিয়াৰ বক্সো বনোৱা হ'ব মানে গোটেই গাড়ীখন বনোৱা হ'ব আমি কেনেকৈ খুলিম আৰু কেনেকৈ বনাব লাগিব গোটেই ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাবলৈ চেষ্টা কৰিব যদিহে ভাল পায় ভিডিঅ'টো চাই লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব আপোনালোকে প্ৰথমতে বন্ধুসকল আমি এতিয়া পাৱাৰ টিলাৰখন ইয়াৰ পৰা টানি লৈ যাওঁ 4জনমান লৈ আহিছোঁ মানুহ আমি টানি মেলি নিব লাগিব কাৰণ মানে এইটো হেণ্ডেল ঘূৰালোঁ হেণ্ডেলটো কাম নিদিয়ে কেংচাপডালটো ভাগি আছে ভিতৰত আৰু ইয়াৰ পৰা আমি যেনে টানি মেলি নি মানে গাড়ীত তুলি মেলি আমি গাড়ীখন গোটেইখন খুলিম আপোনালোকেও চাই থাকিব কেনেকৈ খুলিব লাগিব গাড়ীখন আৰু আজি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক মানে বহুতখিনি কথা কোৱা হ'ব আপোনালোকে ভালদৰে মোৰ কথাবিলাক শুনি থাকিব আৰু এই কথাবিলাক শুনিলে মানে আপোনালোকেও যাতে এনেকুৱা সমস্যাৰ পৰা মানে আপোনালোকে সমাধান পাব মোৰ কথাবিলাক যদি আপোনালোকে গুৰুত্বভাৱে শুনি লয় বন্ধুসকল এতিয়া এই পাৱাৰ টিলাৰখন মানে কি যিকোনো পাৱাৰ টিলাৰ মানে ধৰক ইয়াৰ মেইন কেংচাপডাল ভগা মেইন কাৰণবিলাক আপোনালোকে ভালদৰে শুনি ল'ব কি কাৰণে মানে কেংচাপ ভাগিব পাৰে আপোনালোকৰ পাৱাৰ টিলাৰখনত মানে কি প্ৰথম কথাটো হৈ গ'ল আপোনালোকে প্ৰথম চেক কৰিব লাগিব অইল পাম্প যদি অইল পাম্পৰ দুখতো এডাল মানে কেংচাপ ভাগিব পাৰে আৰু আপোনালোকৰ LP কিট মানে কি LP কিটে যদি আপোনালোকৰ লাইনাৰ পিষ্টন ৰিং এইবিলাক বস্তু যদি আপোনালোকৰ বেয়া হৈ আছে তেতিয়া মানে কি আপোনালোকৰ মোবাইলটো ইঞ্জিনৰ ভিতৰত নাইকিয়া হৈ যাব মানে খাই ধৰক মোবাইল খোৱা বুলি কয় কিছুমানে এপুৱা খাব কিছুমান আধা লিটাৰ খাব ডেইলি তেনেকৈ মানে কি হ'ল আপোনালোকৰ ইঞ্জিনত যদি মোবাইলটো নাথাকিলেও আপোনালোকৰ মানে কি হ'ল কেংচাপডাল মানে ভাগিব পাৰে মানে আৰু এটা কথা আপোনালোকে মন কৰিব যেতিয়া নেকি আপোনালোকৰ ধৰক মোবাইলটো যদি বেয়া আহি থাকে ধৰক একেখিনি বেয়া মোবাইল যদি ভৰাই থাকে আপোনালোকে তেতিয়া কি হ'ল মোবাইলে মানে কি হ'ল আপোনাৰ লেতেৰা মোবাইল সোমাই যোৱাৰ কাৰণে আপোনাৰ শ্বেয়াৰ বেৰিঙৰ জেগাটোত মানে যিটো কেংচাপৰ শ্বেয়াৰ বেৰিঙৰ জেগাটোত মানে ধৰক যেতিয়া ঘাঁহ লগাই দিব তেতিয়াও মানে কি হ'ল আপোনালোকৰ মানে ধৰক ইঞ্জিনটো বনোৱাৰ লগে লগে কাটিবলগীয়া হৈ যায় 10 চাইজ 20 30 এনেকুৱা 50 সেনেকুৱা হৈ যোৱাৰ লগে লগে কি হ'ল আপোনালোকৰ কেংচাপ ভাগিব পাৰে কেলে ভাগিব মানে ধৰক সি পাতল হৈ যায় কাটি দিয়াৰ লগে লগে মানে কি হ'ল পথাৰত বেছি লোড দি দিয়াৰ লগে লগে আপোনালোকৰ টুকুৰা হৈ যাব পাৰে মানে সেইটো কথা আপোনালোকে ভালদৰে মন কৰিব আপোনালোকে সকলোৱে যেনে পাৱাৰ টিলাৰখন তুলি লৈছোঁ গাড়ীৰ ওপৰত তাৰপিছত আপোনালোকক খুলি দেখাওঁ আপোনালোকে ভালদৰে চাই থাকিব কেনেকৈ খুলিব লাগিব এখন পাৱাৰ টিলাৰ মানে A to Z মানে ইঞ্জিনটো কেনেকৈ খুলিব লাগিব গিয়াৰ বক্স কেনেকৈ খুলিব লাগিব সেইটো বিষয়ে আপোনালোকে ভালদৰে মন কৰিব আমাৰ এতিয়া মেকানিকে খুলি আছে গোটেই ইঞ্জিনটো প্ৰথম খুলিব ইঞ্জিনটো তাৰপিছত গিয়াৰ বক্সটো খুলিম আমি মুঠতে বাকী নথওঁ আমি মানে মানে অকল ইঞ্জিনটো যে বেয়া হ'ল অকল ইঞ্জিনটো নহয় মানে কমপ্লিট মানে গিয়াৰ বক্সটো আমি চাই দিম কাৰণ পিছত যাতে আকৌ পথাৰত বেয়া হৈ নাযায় মানে সেইকাৰণে কি হ'ল আমি ইঞ্জিনটোৰ লগতো মানে গিয়াৰ বক্সো কমপ্লিট বনাম মানে গিয়াৰ বক্সৰ বিশেষ বনাবলৈ নাথাকে গিয়াৰ বক্সত প্ৰায় গিয়াৰ বক্সৰ বেৰিংবিলাক বেয়া থাকে বেৰিংবিলাক আমি চেঞ্জ কৰি দিম মানে আৰু মানে তাৰ ইয়াৰ যিটো ৰটাৰী চাপৰ কাম সেইখিনিলৈকে কৰা হ'ব মানে গোটেই A to Z গোটেইখিনি কাম কৰা হ'ব আপোনালোকে চাই থাকিব ভিডিঅ'বিলাক মোৰ ভিডিঅ'বিলাক চাই থাকিব তেতিয়া বহুতখিনি কথা বুজি পাব আপোনালোকে এখন পাৱাৰ টিলাৰ কেনেকৈ খোলা হয় সেইটো আপোনালোকে ভালদৰে মন কৰিব যাতে খুলিব পাৰিলেহে আপোনালোকে বনাব পাৰিব সেইটো কথা এটা মনত ৰাখিব আপোনালোকে যদি খুলিব পাৰে তেতিয়াহে বনাব পাৰিব এতিয়া আপোনালোকে ভালদৰে মন কৰিব আমাৰ কেংচাপডাল কেনেকৈ ভাগি গ'ল চাওক এতিয়া ফ্লাইটো ঘূৰাই দিছোঁ আমি ফ্লাইটো এনেই ঘূৰি আছে খালি ভিতৰ মানে যিখিনি কেংচাপডাল ঘূৰা নাই মানে যিবিলাক কানেক্টিঙৰ লগত লাগি থাকে কেংচাপটো ঘূৰাই নাই দেখিছে আপোনালোকে অকল ফ্লাইটো ঘূৰি আছে মানে গুইত ছিগি গৈছে মানে এইটো মানে ভাগি গ'ল এইটো টুকুৰা হৈ গৈছে মানে তাত আপোনালোকক মই টুকুৰাটো দেখাই দিওঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে চাই থাকিব বন্ধুসকল ইয়াতে আৰু এটা কথা মন কৰিব আপোনালোকে এই পাৱাৰ টিলাৰখন অকল ইঞ্জিন গিয়াৰ বক্স মানে A to Z বনোৱাই নহয় মানে ইয়াক মানে কি হ'ল আমি ৰঙো দিম মানে যিটো কালাৰ যিটো VST অৰিজিনেল কালাৰ সেইটো কালাৰ পৰিব আপোনালোকক মানে কি হ'ল এই পাৱাৰ টিলাৰখনত মানে কি আপোনালোকে মই ওপৰত নাম্বাৰটো দি দিছোঁ আপোনালোকৰ ঘৰতো যদি এনেকুৱা ধৰণৰ পুৰণা যদি অল্ড মডেলৰ যদি পাৱাৰ টিলাৰ যদি আছে আপোনালোকৰ তেতিয়া আপোনালোকে নতুন কৰি ল'ব পাৰিব মানে ধৰক কালাৰটো দি দিয়াৰ লগে লগে আপোনালোকৰ পাৱাৰ টিলাৰখন নতুন হৈ যাব মানে দেখিবলৈ লাগিব আপোনালোকৰ সবেই ভাল লাগিব মানে যিজনে চলাব সেইজনেও ভাল লাগিব আৰু মালিকো ভাল লাগিব ধৰক পাৱাৰ টিলাৰখন নতুন লাগিব মানে বহুতে চিনি নাপাব আমি মানে এই পাৱাৰ টিলাৰখন তেনেকুৱা কৰিবলৈ গৈ আছোঁ আপোনালোকক নেক্সট ভিডিঅ'ত মই মানে ধৰক আপোনালোকক মানে কেনেকৈ কালাৰ দিব লাগে আৰু মানে ধৰক কেনেকৈ কালাৰটো বনাব লাগে কেনেকৈ মিক্স কৰিব লাগে ক'ৰ পৰা কিনিব লাগিব আৰু মানে কেনেকৈ মাৰিব লাগিব ৰংটো সেইটো বিষয়ে আপোনালোকক মানে A to Z মই শিকাই দিম আৰু ওপৰ নাম্বাৰটোত যদি আপোনালোকে যদি ৰং দিবলৈ যদি বিচাৰে তেতিয়া মোক মানে ফোন কৰি ল'ব বন্ধুসকল মানে কি হ'ল বহুতে মানে কি হ'ল কালাৰটো বেলেগ দিয়ে কিছুমানে হালধীয়া দি দিয়ে কি বেলেগ দিয়ে কালাৰটো কথা গম নাপায় কি হ'ল কালাৰটো দি দিয়াৰ লগে লগে গাড়ীখনৰ মানে ডিমাণ্ডটো অলপ কম হৈ যায় মানে ধৰক দেখিবলৈ বেছি পুৰণা দেখে মানে কালাৰটো দিব নজনা দুখত মানে আমি যিটো কালাৰ দিম আপোনালোকে মন কৰিব আপোনালোকক মানে দেখাই দিম মই ভালদৰে বুজাই দিম আপোনালোকক মানে ধৰক কালাৰটো যদি আপোনালোকে দি থৈ দিয়ে তেতিয়া কি হ'ল আপোনালোকৰ গাড়ীখন বহুত ছেফটি হৈ থাকে ধৰক আপোনালোকৰ মামৰ নাহিব ধৰক বহুতখিনি বস্তু মানে আপোনালোকৰ তেল লিকেজ হ'লে আপোনালোকে দেখি পাব কালাৰটো থাকিলে মানে যদি লেতেৰা হৈ থাকে তেতিয়া আপোনালোকে গম নাপাব যে ক'ত তেল লিকেজ কৰিছে ক'ত মোবাইল পৰিছে গম নাপাব মানে সেইকাৰণে আপোনালোকৰ কালাৰটো মানে দিব লাগে মানে বহুতে কালাৰটো দিয়ে কিন্তু মানে ধৰক বেলেগ কালাৰ দিলে গাড়ীখন বেছি লেতেৰা দেখে মানে আৰু ধৰক ইয়াত ডিমাণ্ডো নাইকিয়া হৈ যায় মানে গাড়ীখনৰ ভৱিষ্যতে মানে ধৰক বোলে বিকো বুলি ক'লেও মানে ইয়াত দাম নাপাব মানে কালাৰটো পাই নাপাব মানে আমি এতিয়া যিটো কালাৰ দিম আপোনালোকে চাব বহুত ভাল লাগিব আপোনালোকৰ বহুত ভাল লাগিব
আৰু যিসকল লোকে নতুনকৈ শিকি আছে ভালদৰে চাই থাকিব আপোনালোকে আমি কেনেকৈ খুলি আছোঁ, ক'ত কেনেকৈ খুলি আছোঁ আৰু কেনেকৈ খুলিব লাগিব গোটেই মানে থেচিছ মানে ধৰক ইঞ্জিনৰ থেচিছলৈকে খুলিম আমি গোটেই গাড়ীখন মানে আৰু খুলিবলৈ বাকী নাইকিয়া কৰিম আমি। আপোনালোকে চাই থাকিব আমি গোটেই গাড়ীখন খুলি পেলাম। আপোনাৰ নতুনকৈ শিকাসকলে মোক কমেণ্ট বক্সত জনাব আপোনালোকৰ কিবা অসুবিধা হৈছে নি শিকাত। আৰু বহুতে মানে মোলৈ কমেণ্ট কৰিছে হিন্দীত বনাবলৈ কৈ আছে, মই চেষ্টা কৰি আছোঁ হিন্দীত। যিসকল লোকে চাই আছে ভিডিঅ'টো মই হিন্দীত বনাবলৈ মানে চেষ্টা কৰিম। আৰু আপোনালোকে মানে বহুতে মানে কমেণ্ট কৰিছে যে আপোনাৰ ভিডিঅ' চাই মেলি মই গাড়ী বনাব পাৰিছোঁ বুলি কৈছে। বহুত ভাল লাগিছে মোৰ কথাবিলাক শুনি আপোনালোকৰ মানে ধৰক মোৰ পৰা যে আপোনালোকে ভিডিঅ'বিলাক চাই মেলি গাড়ী বনাব পাৰিছে ঘৰতে। আৰু আপোনালোকৰ ঘৰত কি মানে সমস্যা হৈছে এখন পাৱাৰ টিলাৰ মোক কমেণ্ট বক্সত জনাব কি হৈ আছে আপোনালোকৰ পাৱাৰ টিলাৰখনত। মই যিমানখিনি পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চাম। আপোনালোকে মোক কমেণ্ট বক্সত জনালে হৈ গ'ল। ধৰক আপোনালোকৰ যদি ধৰক গাড়ী চাউণ্ড যদি বেয়া হৈছে, ধৰক আপোনালোকৰ গিয়াৰ বক্সৰ যদি কিবা কমপ্লেইন আছে, যদি ইঞ্জিনৰ কিবা কমপ্লেইন আছে মোক জনাওক আপোনালোকে কমেণ্ট বক্সত। মই যিমানখিনি পাৰোঁ সহায় কৰিম আপোনালোকক। আমি এতিয়া ফ্লাই হুইলটো টঙনিয়াই আছোঁ মাৰ্টল লৈ পিনি, হ'লেও মানে ফ্লাই হুইলটো ওলাই অহা নাই। কাৰণ ইয়াৰ ওলাই নহা মেইন কাৰণটো হৈ গৈছে মানে কি যিটো বাম্পিং কৰি আছে মানে মাৰোঁতে মানে যিটো কোপটো পাব লাগে তাত পোৱা নাই মানে বাম্পিং কৰি থাকিলে যিকোনো বস্তু এটা ওলাই নাহে মানে। সেইকাৰণে আমি ডাইৰেক্ট কভাৰখন খুলি দিম মানে। এনেকৈ টঙনিয়াই থাকিলে লাভ নাই মানে ধৰক কেংচাৰটো টুকুৰা হৈ আছে যে মানে লৈ থাকিলে বা বাম্পিং কৰি থাকিলে আপুনি যিমান টঙনিয়াই থাকিলেও কাম নাই। সেইকাৰণে আমি ডাইৰেক্ট ফ্লাই হুইল কভাৰখন খুলি দিম। কভাৰখন খুলি বাহিৰলৈ উলিয়াই মেলি খুলিম। আপোনালোকে চাই থাকিব। আপোনালোকৰ যদি তেনেকুৱা ধৰণৰ হয় তেনেকৈ খুলিব আপোনালোকে ডাইৰেক্ট মানে ধৰক মাৰ্টল লৈ যদি আপোনালোকে ফ্লাই হুইল মাৰি থাকিলে একো কাম নিদিব মানে ওলাই নাহিব মানে। সেইটো কথা আপোনালোকে মন কৰিব। বন্ধুসকল ইয়াত আৰু এটা কথা মন কৰিব আপোনালোকে, যিকোনো ডিজেল ইঞ্জিনৰ মানে যিকোনো বস্তু টঙনিয়াই নাথাকিব বেছিকৈ। টঙনিয়াই থকাতকৈ আপোনালোকে কথাটো ৰখি দিব, তাত টঙনিয়াই নাথাকিব। যদি ৰখি পিনি চিন্তা কৰিব যে এই খোলা নাই কি কাৰণে, যদি খোলা নাই আপোনালোকে বেলেগ প্ৰচেছত খুলিবলৈ চাব। আমি এতিয়া যেনেকৈ এইটো ফ্লাই হুইল টঙনিয়াই থাকোঁতে খোলা নাই, আমি এতিয়া বেলেগ প্ৰচেছত খুলি দেখাওঁ আপোনালোকে যাতে টঙনিয়াই থাকিলে যাতে বস্তুটো বেয়া হৈ নাযায়। সেইকাৰণে এই কথাটো মই ক'লোঁ আপোনালোকক। এই কথাটো আপোনালোকে মন কৰিব, যাতে টঙনিয়াই থাকিলে আপোনাৰ বস্তুটো বেয়া হৈ থাকিব পাৰে। সেইটো কাৰণে কি হ'ল আপোনালোকে মন কৰিব যে টঙনিয়াতকৈ বেলেগ কিবা উপায় আছে নি, খোলা প্ৰচেছ আছে নি। আপোনালোকে খোলাটো বহুত গুৰুত্বপূৰ্ণ হয়। খুলিব নাজানিলে আপুনি এখন গাড়ী বনাব নাজানিব। সেইকাৰণে খোলা ভিডিঅ'টো আপোনালোকে ভালদৰে মন কৰি চাব। বন্ধুসকল এতিয়া এই কেংচাৰডাল যে ভাগিলে এই পাৱাৰ টিলাৰখনৰ কেংচাৰডালৰ প্ৰাইচটো হৈ গৈছে 6,000 টকা। মানে VSC 130 দিয়া কেংচাৰডাল দাম হৈছে 6,000 টকা। আটাইতকৈ হৈছে কেংচাৰডাল দাম হৈছে পাৱাৰ টিলাৰৰ ভিতৰত আপোনালোকৰ RT 120। এই কেংচাৰডালৰ দামটো বহুত বেছি হয় মানে। আপোনালোকৰ তাৰ প্ৰাইচটো নাজানিছোঁ আগত। এতিয়া বৰ্তমান ৰেটটো ইয়াৰ VSCখনৰ 6,000 টকা আৰু RT 120খনৰ প্ৰায় 16,000-17,000 মান টকা হ'ব মানে। আপোনালোকে সেইকাৰণে মানে এইটো ভুল নকৰিব। মোবাইলটো আপোনালোকে চাফ চিকুণ কৰি ভৰাব, মানে চাফা মোবাইল ভৰাব। আৰু আপোনালোকে ইঞ্জিনটো সদায় ভিতৰখিনি চাফা ৰাখিবলৈ চাব লাগে। মোবাইলটো সোনকালে চেঞ্জ কৰি থাকিব আপোনালোকে। আৰু যদিহে মোবাইলটো খাই থাকে আপোনালোকে, তেতিয়া আপোনালোকে পিষ্টন, লাইনাৰ, ৰিং এইবিলাক LP কিটটো চেঞ্জ কৰি দিব। আৰু অইল পাম্পটো আপোনালোকে বিশেষকৈ মন কৰিব। অইল পাম্পটো কি কাৰণে মন কৰিব বুলি ক'লোঁ, অইল পাম্পটো বেয়া হৈ থাকিলে কেংচাৰ ভাগিব পাৰে। অইল পাম্পটো বেয়া হ'ল বুলি গম পাবলৈ হ'লে আপোনালোকৰ প্ৰতিখন গাড়ীতে এটা ইণ্ডিকেটৰ দিয়া থাকে, মানে চিচাৰৰ ইণ্ডিকেটৰ থাকে VST-বিলাকত। আৰু মানে চিফাং চাইনিজবিলাকত মানে ট্ৰেফিক কভাৰৰ মানে বেক চাইডত এটা মানে চিচাৰৰ নিচিনা থাকে। সেয়াতে গম পাব আপোনালোকে যে তাক ষ্টাৰ্ট দি দিয়াৰ লগে গম পাব যে সি মানে ওপৰলৈ গুচি আহে। তেতিয়া গম পাব যে আপোনালোকৰ গাড়ীখনে মোবাইলটো খেলিছে ইঞ্জিনৰ ভিতৰত। সেইটো কথা আপোনালোকে ভালদৰে মন কৰিব। মই সেইটো কথা আপোনালোকক বহুতে নাজানিব পাৰে, সেইকাৰণে মই কৈ দিলোঁ। বন্ধুসকল আপোনালোকৰ যদি কিবা বুজিবলৈ যদি ইচ্ছা আছে, ধৰক আপোনালোকে যদি নাজানে তাৰ বিষয়ে মোক কমেণ্ট বক্সত জনাব। আপোনালোকৰ যদি আৰু কিবা ইচ্ছা আছে ধৰক পাৱাৰ টিলাৰৰ বিষয়ে কিবা জানিবৰ কাৰণে মোক কমেণ্ট বক্সত জনাওক। আপোনালোকক মই যিমানখিনি পাৰোঁ ৰিপ্লাই দিবলৈ চাম। বন্ধুসকল এতিয়া এই ইঞ্জিনটোত আমি কেনেকৈ বনাম সেইটো বিষয়ে আপোনালোকক মই নেক্সট ভিডিঅ'ত আপোনালোকক ধুনীয়াকৈ বুজাই দিম। ধৰক এটা ইঞ্জিন কেনেকৈ ফিটিং কৰিব লাগে আৰু গিয়াৰ বক্স কেনেকৈ ফিটিং কৰিব লাগে আৰু কেনেকৈ ৰং দিব লাগে তাৰ বিষয়ে মই A to Z আপোনালোকক যিমানখিনি পাৰোঁ বুজাবলৈ চেষ্টা কৰিম। আৰু মই বেছি দীঘলীয়া নকওঁ, মোৰ কথাবিলাক বেছি নকওঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি মই আশা ৰাখিলোঁ।